মা মহেশ্বৰীৰ আত্মহনন। প্ৰয়াত অভিনেতা তথা ৰাজনীতিবিদ এন টি ৰমাৰৰ কন্যা আৰু অন্ধ্ৰপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ খুলখালিয়ে কে উমা মহেশ্বৰীয়ে সোমবাৰে আত্মহত্যা কৰে। জানিব পৰা মতে উমা মহেশ্বৰীৰ স্বাস্থ্যজনিত সমস্যাত ভুগি যোৱা কেইমাহমান ধৰি চিকিৎসাধীন হৈ আছিল। সোমবাৰে হায়দৰাবাদৰ জুবিলি হিলছত থকা বাসগৃহৰ শোৱনি কোঠাত চিলিং ফেনত চিপ লৈ ওলমি থকা অৱস্থাত তেওঁক উদ্ধাৰ কৰা হয়। আৰক্ষীয়ে প্ৰাথমিক তদন্তৰ পিছত জানিবলৈ দিয়ে যে অসুস্থতাৰ বাবে তেওঁ হতাশাত ভুগি আছিল আৰু এই সন্দৰ্ভত এক গোচৰ ৰুজু কৰি মৃতদেহটো উছমানীয়া চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। তেলেগু দেশম পাৰ্টীৰ প্ৰতিষ্ঠাপক এন টি ৰামাৰাওৰ চাৰিগৰাকী কন্যাৰ ভিতৰত উমা আছিল একেবাৰে কনিষ্ঠা। এন টি আৰ নামেৰে জনাজাত এন টি ৰামাৰাওৱে 1982 চনত তেলেগু আত্মসন্মানৰ শ্লোগানেৰে টিডিপি গঠন কৰিছিল আৰু 9 মাহৰ ভিতৰতে দলটোক ক্ষমতালৈ লৈ আনিছিল। টিডিপিৰ উত্থানে তেতিয়াৰ অবিভক্ত অন্ধ্ৰপ্ৰদেশত কংগ্ৰেছৰ একক দলীয় শাসনৰ সমাপ্তি ঘটাইছিল। ৰিপৰ্ট।